উভয় দিব পৰা ভিডিঅ' মানে তেওঁলোকে আশ্বস্ত কৰিব পৰা ভিডিঅ' একো কথা কোৱা নাই ভিডিঅ'ত মানে সজাগতাৰ অভাৱ হৈ আছে নেকি See, I would like to answer this question with two facts. One is, Swasthya Vibhaga pura ji amar awareness koribologia ase. Swasthya Vibhaga tu kori ase. Kintu mool kotha tu hol, jetia amar state or mananiya mukhyamantri nijei iman awareness di ase. Delhi CM sare nijei appeal kori ase kiba awareness message tu di ase. So that is awareness message in itself. So সেইটোতো অলৰেডি পাব্লিকৰ মাজতে ডাঙৰ মানে একেবাৰে চাৰ্কুলেট হৈছে ইন এ বিগ ৱে চ' এচা নহয় হে কি মেছেজ নহয় গিয়া হে বাট ফৰ সম ৰিজন অৰ দি আদাৰ দেৰ কুড বি এ চান্স দেট এতিয়ালৈকে ষ্টিল কিবা ভুল ভ্ৰান্তি আছে মানুহৰ মনত এণ্ড দেট ইজ একজেক্টলি দ্য পাৰ্পজ অফ ঘৰ ঘৰ দস্তক এতিয়া যেতিয়া আমাৰ মেজিষ্ট্ৰেট নিজেই বা আমাৰ এজন অফিচাৰ এজন পোলিং বুথ লেভেলৰ অফিচাৰ যেতিয়া নিজেই ঘৰে ঘৰে ঘূৰিব আৰু কথাটো পাতিব দেট কি কাৰণ হ'ল কি কাৰণ হ'ল চ' দিছ এক্টিভিটি উইল হেল্প আছ ইন দেট ৰেচপেক্ট অলছ' আমি গম পাব লাগিব দেট কি কাৰণ আছে এতিয়ালৈকে ৱাট ইজ দ্য প্ৰেচাইজ ৰিজন কি কিয় লোৱা নাই বিকজ আজিলৈকে আমি এনেকৈ শুনি আছিলোঁ দেট আমি ভেকচিনেশ্যনটো মানে একচেছটো দিব পৰা নাই বা জিঅ'গ্ৰাফিকেলি আমি প্ৰপাৰ একচেছটো দিব পৰা নাই সেইকাৰণে মানুহ অহা নাই কিন্তু লাষ্ট 10 ডেইজৰ পৰা যোৱা 10 দিনৰ পৰা আমি সেইটোতো চাই আছোঁ দেট আমাৰ আশা কৰ্মী আৰু আমাৰ এ এন এম কৰ্মী নিজেই প্ৰত্যেক গাঁওখনতে ঘূৰি আছে চ' দ্য কুৱেশ্যন ইজ নট এবাউট এক্সেছ চ' সেই যিটো আগতে এক্সকিউজ আছিলে এতিয়া এই এক্সকিউজটো গ'ল চ' এতিয়া নেক্সট আমি লাইনটো শুনিব লাগিব দেট কি কাৰণ আছে কিয় নোৱা নাই চ' দেট ইজ দ্য প্ৰিচাইজ ৰিজন অফ দিছ প্ৰগ্ৰেম 75,000 এজ পাৰ কোৱিন পৰ্টেল কিন্তু একচুয়েলি হৈছে এবাউট 5,87,000 কিবা কিবি মানুহ এনেকৈ থাকি যায় যিজনে বাহিৰৰ পৰা ভেকচিনেশ্যনটো ল'লে চ' সেইকাৰণে আমাৰ জিলাখনতে আপডেট হোৱা নাই কিন্তু তেখেতে অলৰেডি ভেকচিনেশ্যন লৈছে সেইটো আমাৰ ছাৰ্ভে মতে আমি গম পাইছোঁ 587,000 প্লাছ আনাদাৰ 27,000 চ' থুলমূলকৈ আপুনি ক'ব পাৰে এবাউট 6,13,000 আই এম অনলি টকিং এবাউট ফাৰ্ষ্ট ডোজ ছেকেণ্ড ডোজ Second dose is about, ye number mein sure nahi ho, 2,39,000 iti modde hoye chhe. Amar ADC vaccination, ADC health, aro amar yate upasthit gote press korbo hoto. So the purpose of the meeting is very brief. Ami just apna ke avagat koramloi aji yate gut khaisu. Apam sarkaror ji maniye mukhyamantri nirdekho mate আজিৰ পৰা ঘৰ ঘৰ দস্তক প্ৰগ্ৰামটো আৰম্ভ হ'ব ইয়াৰ আণ্ডাৰ আমি কি কৰিম দেট আমাৰ বক্সা জিলাতে এপ্ৰক্সিমেটলি 880 পলিং ষ্টেচনছ আছে 889 টু বি প্ৰিচাইজ তাতে থুলমূলকৈ আমাৰ অলৰেডি 98.7% ভেকচিনেশ্যনটো এতিয়ালৈকে এচিভ অলৰেডি হৈ গৈছে কিন্তু ইভেন দেন এপ্ৰক্সিমেটলি আমি যিটো অনুমান কৰিছোঁ এবাউট 12,000 পিপল আৰ ষ্টিল লেফ্ট টু বি ভেকচিনেটেড 12,000 মানুহ এনেকৈ আছে যিজনে এতিয়ালৈকে এপ্ৰক্সিমেটলি 12,000 মানুহ এনেকৈ আছে যিজনে এতিয়ালৈকে ফাৰ্ষ্ট ড'জ বি লোৱা নাই মানে ফাৰ্ষ্টে লোৱা নাই ছেকেণ্ড বি লোৱা নাই চ' ফৰ দ্য নেক্সট 5 ডেইজ আমি টাৰ্গেট কৰিছোঁ যাতে আমাৰ জিলাতে ফাৰ্ষ্ট ড'জ 100%টো এচিভ হৈ যাব সেইকাৰণে আমি পলিং ষ্টেচন বাই পলিং ষ্টেচন এটা টীমটো গঠন কৰিছোঁ সেই টীমতে এজন ভেকচিন ভেৰিফাইং অফিচাৰ থাকিব আমাৰ আশা বাইদেৱে থাকিব এ এন এম বাইদেৱে থাকিব আৰু আমাৰ বি এল অ থাকিব ব্লক বুথ লেভেল অফিচাৰে থাকিব চ' সেই চাৰিজনৰ টীম লৈ পেলাই আমি আজিৰ পৰা কামটো আৰম্ভ কৰিম এণ্ড আমাৰ ভেকচিনেশ্যন অবজাৰ্ভাৰ বাইদেউ জুৰি ডেকা মেডাম তেখেতে আছে তেখেতে ইলেকশ্যন অবজাৰ্ভাৰ হিচাপে গোটেই প্ৰক্ৰিয়াটো চাব ফৰ দ্য নেক্সট 5 ডেইজ এণ্ড আমাৰ পুলিচে ইতিমধ্যে সহায় কৰিব যি পলিং ষ্টেচনতে আমি যাম যাতে কিবা গণ্ডগোল নালাগে তাৰ কাৰণে পুলিচৰ গোটেই প্ৰবন্ধটো থাকিব আমাৰ মেজিষ্ট্ৰেটসকলে গোটেই ফৰ দ্য নেক্সট 5 ডেইজ সেই এক্টিভিটিৰ ওপৰতে ব্যস্ত থাকিব এণ্ড বাই দি এণ্ড উই হোপ টু এচিভ আউট অফ 889 পলিং ষ্টেচন আমি লক্ষ্যটো ধৰিছোঁ বাই ফিফ্থ অফ ডিচেম্বৰ আমি আউট অফ 889 এটলিষ্ট 860-870 পলিং ষ্টেচন 100% ভেকচিনেটেড হোৱা বুলি অসম চৰকাৰক চাৰ্টিফিকেটটো দিম
আৰু যি বাদ বাকী লেটছে যদি কিবা কিবা কিবি মানুহ থাকি যাব তেখেতৰ কাৰণে আমি বেলেগকে চেষ্টা কৰিম আফটাৰ ফিফ্থৰ পৰা টেনথলৈকে আমি ট্ৰাই কৰিম যি মানুহ আফটাৰ ফিফ্থ থাকি যাব তেখেতক ভেকচিনেশ্যন দিবলৈ সো থুলমূলকে ইমানেই আমাৰ ক'বলগীয়া আছিলে বেলেগ যদি কিবা প্ৰশ্ন আছে আমাৰ জইণ্ট ডাইৰেক্টৰ হেল্থ কালি সবেই ভেকচিন ল'বই লাগিব কোনেও নোলোৱাকৈ থাকিব নোৱাৰিব কাৰণ এইটো গভমেণ্ট মিছন হৈ গ'ল আৰু মিছনৰ লগে লগে গভমেণ্টে এইটো নিজৰ কৰ্তব্য হিচাপে গ্ৰহণ কৰি লৈছে তো আজি নহয় কালি বিভিন্ন মেকানিজিমেৰে এইটো সফল কৰি থাকিব তাৰ কাৰণে ৰাইজে আজি বুজি পাই সবে ভেকচিনৰ কাৰণে ওলাই আহিব লাগে এতিয়া সব মানে আমাৰ আশাকৰ্মী বি এল অ' সবে ফিল্ডত নামি গৈছে ঘৰে ঘৰে গৈ আছে তাত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আৰু এইটো এটা নতুন এক্সপিৰিয়েঞ্চ হ'ব নেক্সট ষ্টেপত আমি কেনেকৈ ওলাই যাওঁ তো ভেকচিনেশ্যনটো মাত্ৰ ক'ভিডৰ পৰা ৰক্ষা পোৱাৰ কাৰণে আমি ভেকচিনেশ্যন ল'ব লাগে ইয়াতে আবদ্ধ হৈ নাথাকি পেলাই সেইটো বিভিন্ন দিশতো আমি লৈ গৈ আছোঁ চৰকাৰে যে প্ৰতিজন নাগৰিকে ক'ভিডৰ পৰা ৰক্ষা পোৱাৰ লগে লগে ভেকচিনেশ্যনটো যাতে কমপ্লিট কৰে চবে আৰু এইটো নিজৰ পৰিয়ালৰ আৰু ভৱিষ্যত প্ৰজন্মৰ ছাত্ৰকে যাৰ কাৰণে বিভিন্ন পদ্ধতি লৈ পেলাই গভমেণ্টে ভেকচিনেশ্যন প্ৰচেছটো লৈ গৈ আছে এতিয়া মোৰ আহ্বান ৰাইজলৈ আৰু সংবাদ মাধ্যমৰ বন্ধু বান্ধৱলৈ আপোনালোকৰ প্ৰফেচনেল ডিউটিৰ বাহিৰেও সামাজিকভাৱে এটা নৈতিক দায়িত্ব গ্ৰহণ কৰি পেলাই যাতে আপুনি যি এৰিয়াত থাকে চবে যাতে ৰাইজক বুজাবলৈ চেষ্টা কৰে এটা চক্ৰ আছে তেওঁলোকে চব জানে এটা ভুল ধাৰণা প্ৰচাৰ চলাবৰ কাৰণে মানুহৰ মনত সোমাবৰ কাৰণে আমাৰ চক্ৰই অহৰহ চলাই থাকে কিন্তু দে উইল বি ডিফিকাল্ট তেওঁলোকক আমি পৰাজিত কৰিম আৰু 100% ভেকচিনেশ্যনটো আমি কৰিম অসমত এইটো সফল হ'ব মই ভাবোঁ সেইকাৰণে এইখিনিকে আপীল জনাই আজি মই আৰু বেছি কথা নকওঁ কাৰণ নেশ্যনেল লেভেলৰ যিটো পলিচি সেইটোতো নেশ্যনেল লেভেলৰ পৰা ঘোষণা হৈ আছে আৰু ষ্টেট লেভেলতো ষ্টেটত দি আছে এতিয়া বাক্সা জিলা হিচাপে যিখিনি প্ৰগ্ৰেছ ৰিপৰ্ট আমি পাইছোঁ মই পাইছোঁ ইয়াৰ পৰা বেছিকৈ চেলেঞ্জটো আমি ভূটান বৰ্ডাৰৰ ওচৰে পাঁজৰে পাইছোঁ সেই চেলেঞ্জবিলাকো আমি অভাৰকাম কৰিম তাত বহুতখিনি মানে সৰু সুৰা পৰিস্থিতিও সৃষ্টি হ'ল উদ্ভৱ হ'ল তামোলপুৰত আছিলে এটা সময়ত কিন্তু তামোলপুৰ মানে কম্পেৰেটিভলি আজি খুব বেটাৰ পজিশ্যনত আছে আৰু শালবাৰীটো মানে কম্পেৰেটিভলি খুব ভাল পজিশ্যনত আছে মুছলপুৰ চাব ডিভিজন হিচাপে ভূটান পাহাৰৰ ওচৰে পাঁজৰে যিবিলাক গাঁও আছে ইয়াত বহুত ভুল ধাৰণা আছে আৰু এটা মানে অপপ্ৰচাৰো আছে মানুহক ভুল পথে পৰিচালিত